মোৰ প্ৰেম। ভাবিছিলোঁ সদায় থাকিম মই ছাঁ হৈ তোমাৰ লগত, কিন্তু হয়তো ভগৱানে লিখাই নাই তোমাৰ মৰম মোৰ কপালত। ভাবিলোঁ এতিয়া মই তোমাক মোৰ এটি বেয়া সপোন, কিন্তু ৰাখিব নোৱাৰিম চাগে মই এই কথা তোমাৰ পৰা গোপনে। কিমান যে আৰু মই উজাগৰি নিশা জাগি থাকিম তোমাৰ অপেক্ষাত, তোমাৰ কথা কেনেকৈ পাহৰিম, সেই ভাবি পৰিছোঁ জীৱনৰ দমোজাত। তুমিতো আহিলা মোৰ জীৱনলৈ এনে এটি সপোনৰ দৰে, যি সপোন নাভাগে মোৰ যেন টোপনি ভাগিলেও পলকতে। হয়তো মই কোনোদিনে ক'ব নোৱাৰিম তোমাক মোৰ মনৰ কথা। ভাবিলোঁ মোৰ হয়তো নাছিল তোমাৰ প্ৰেম পোৱাৰ যোগ্যতা।